কলিতা জনগোষ্ঠী সন্মিলনৰ ষষ্ঠ দশ দ্বীবাৰ্ষিক অধিৱেশন এইবাৰ বজালীৰ চৌসুটিৰ ভগদত্তৰ ক্ষেত্ৰত অনুষ্ঠিত হ'ব কাইলৈৰ পৰা তিনিদিনা বৰ্ণাঢ্য কাৰ্যসূচীৰে বজালীৰ চৌসুটিৰ যে ভট্টদেৱ ক্ষেত্ৰ ভগদত্ত ক্ষেত্ৰ ভগদত্ত ক্ষেত্ৰত ইতিমধ্যে আয়োজন কৰাৰ কাৰণে ব্যাপক প্ৰস্তুতি চলোৱা হৈছে আৰু মই দৃশ্য নিউজ এইটিনৰ দেখুৱাইছোঁ যে এনেদৰে বৃহৎ সভাগৃহৰ লগতে ইয়াত বিভিন্ন অনুষ্ঠান ৰূপায়ণ কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণে প্ৰস্তুতি চলাই থকা দেখিবলৈ পোৱা গৈছে উদ্যোক্তাসকলে ইতিমধ্যে দিনে নিশাই এই স্থানত শ্ৰম কৰা পৰিলক্ষিত হৈছে আৰু কলিতা জনগোষ্ঠী সন্মিলনৰ যি উদ্যোক্তা উদ্যোক্তাস জানিব বিচাৰিম যিহেতু তিনিদিনীয়া কাৰ্যসূচীৰে কাইলৈৰ পৰা ইয়াত অনুষ্ঠিত হ'ব স্বষ্ঠদ দ্বি বাৰ্ষিক অধিৱেশন ৰাজ্যৰ ভিন্ন প্ৰান্তৰ প্ৰতিনিধিয়ে এই স্থানত উপস্থিত হ'ব কিমান প্ৰতিনিধি আহিব কেনেকুৱা প্ৰস্তুতি কলিতা জনগোষ্ঠী সন্মিলন অসমৰ স্বষ্ঠদ দ্বিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন বজালী জিলা সমিতিৰ উদ্যোগত বজালী জিলাৰ ভালা চৌখুটি ভালাগুৰি পথাৰত আমি তিনিদিনীয়াকৈ উদযাপন কৰাৰ কাৰণে বৃহৎ আয়োজন কৰিছোঁ বজালী জিলা সমিতি আৰু অভ্যৰ্থনা সমিতিয়ে গতিকে আমাৰ ইয়াত আমি এক লাখ মানুহৰ আমি সমাগম কৰাৰ কাৰণে দিনে নিশাই আমাৰ অভ্যৰ্থনা সমিতি জিলা সমিতি আৰু কেন্দ্ৰীয় সমিতিয়ে আমি যৌথভাৱে মানে চেষ্টা চলাই আছোঁ আৰু অহাকালি আমাৰ প্ৰথম দিনৰ প্ৰথম কাৰ্যসূচী আমাৰ পতাকা উত্তোলন পতাকা মূল পতাকা লগতে আমাৰ ছয়ত্ৰিছ বছৰ উপলক্ষে ছয়ত্ৰিছখন পতাকা উত্তোলন কৰা হ'ব আৰু তাৰপিছত আমি এটা বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা যি শোভাযাত্ৰাই সমগ্ৰ বজালীতে এটা খলকণি তুলিব বুলি আমাক উদ্যোক্তা সাংস্কৃতিক পৰিক্ৰমা সাংস্কৃতিক বিভাগৰ বিভাগে আমাক জনাইছে যে এটা মানে বজালীত এটা খলকণিৰ সৃষ্টি কৰিব যিটো শোভাযাত্ৰাই আৰু সেই শোভাযাত্ৰাটো মুকলি কৰিব অসমৰ সাংস্কৃতিক বিভাগ সাংস্কৃতিক দপ্তৰৰ মন্ত্ৰী বিমল বৰা ডাঙৰীয়াই বিভিন্ন ধৰণে প্ৰস্তুতি চলাইছে বৃহৎ সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হ'ব কাইলৈ আৰু এই আৰু এজন উদ্যোক্তাৰ পৰা জানিব বিচাৰিম আপোনালোকৰ যে যি প্ৰতিনিধি প্ৰতিনিধিসকল এক লাখ প্ৰতিনিধি সমাগম হ'ব ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা ইয়াত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা গতিকে ইয়াত বৃহৎ এটা ৰান্ধনী গৃহ প্ৰস্তুত কৰা হৈছে কিমানটা চৌকা থাকিব কেনেধৰণৰ প্ৰস্তুতি আমি ইয়াতে মানে যিখিনি আমাৰ প্ৰতিনিধিৰ লগতে আমাৰ যিখিনি ৰাইজ ৰাইজেও ইয়াত খা মানে খোৱা লোৱা কৰিব গতিকে তাৰ কাৰণে আমি ইয়াত ডাঙৰকৈ আমি অতিথি গৃহ আৰু ভজনালয় এইবিলাক বনাইছোঁ আমি মোটামুটি চল্লিছটা চৌকা ইতিমধ্যে ৰেডি কৰিছোঁ আৰু তাত আমি যিমানখিনি পাৰোঁ সিমানখিনি মানে মানুহক আপ্যায়ন কৰাৰ ব্যৱস্থা কৰিম হয় আৰু জানিব পাৰিছোঁ যে এখন ফুড ভলীবল প্ৰতিযোগিতা হ'ব কেনেধৰণে প্ৰস্তুতি সুন্দৰভাৱে এখন প্ৰতিষ্ঠিতা কৰা হ'ব আমাৰ এই হোলীখনত বিশেষকৈ মহিলাহে অংশগ্ৰহণ কৰিব হয় মহিলাৰ ভলীবল প্ৰদৰ্শনীমূলকভাৱে ইয়াত অনুষ্ঠিত হ'ব আৰু এজন উদ্যোক্তৰ পৰা জানিব বিচাৰিম বাজেট কিমান যে এই অধিৱেশনত যিহেতু লক্ষাধিক লোকৰ সমাগম ঘটিব আগন্তুক তিনিদিনত আমাৰ মানে বাজেট এপ্ৰক্সিমেট আমার পঁচিশ লাখ টকার বাজেট করছো আর একটা কথা আমি কব লাগিব যে আমার বাইশ জেলারপা আহিব আজি আহিব আর ইয়াত আমার এখন নতুন কমিটি গঠন হব যে কলিতা জনগোষ্ঠীর সমস্যাবিলাক মানে সরকারের ওপর আলোচনা করে সমাধান করার ক্ষেত্র আমি কেন ধরনের আগবাড়ি এই সকল বিষয় ইয়াত আলোচনা হব আর আমার কলিতার সংরক্ষণের ক্ষেত্র আমি কি কি ব্যৱস্থা হাতত ল'ম চৰকাৰৰ লগত কি কি আমি আলোচনা কৰিম এই সকলো কথাবিলাক আজি এই অধিৱেশনতে আমাৰ এটা স্পষ্ট ৰূপ পাব হয় কলিতা জনগোষ্ঠী সন্মিলন বা কলিতা জনগোষ্ঠীসকলৰ ক্ষেত্ৰত চৰকাৰ যিসমূহ দাবী আছিল এই দাবীসমূহ দীৰ্ঘদিন ধৰি চলি আহিছে দাবীসমূহ উখাপন কৰি অহা হৈছে কিন্তু চৰকাৰে এই ক্ষেত্ৰত মানে যিধৰণে গুৰুত্ব আৰোপ কৰিব সেই ধৰণে গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ উত্থাপন হৈছে আৰু শেহতীয়াভাৱে বজালিৰ যি এই অধিৱেশন এই অধিৱেশনৰ পৰাই কলিতা জনগোষ্ঠী সন্মিলনৰ নতুন কেন্দ্ৰীয় সমিতি গঠন কৰা হ'ব আৰু এই কেন্দ্ৰীয় সমিতিয়ে সিদ্ধান্ত গ্ৰহণ কৰিব যে আগন্তুক কলিতা জনগোষ্ঠী সন্মিলনৰ যিসমূহ দাবী এই দাবী সমূহ ৰূপায়ণৰ ক্ষেত্ৰত চৰকাৰক কেনেধৰণে হেঁচা প্ৰয়োগ কৰিব